তেসত্তর সংখ্যক গণরাজ্য দিবস উপলক্ষে আমার তরফরপরা রাইজলে আন্তরিক উলহ আর হিয়া ভরা শুভেচ্ছা জ্ঞাপন করছো। আজি আমি বাগড়া ধুনাগুড়িত দুগৰাকী উদীয়মান কৃষক সিদ্ধার্থ দেউরী আর ডম্বরু দেউরী তেওঁলোকে বাও ধানৰ খেতি আজি ভূই ৰোৱা কাম আজি আৰম্ভৰ বাবে আমাক আমন্ত্ৰণ দিছিল। আৰু আজি আমি বিপ্ৰিয়া কৃষি বিষয়া লুইং ডাঙৰীয়া আৰু অঞ্চলস্থ যুৱক যুৱতী আৰু ৰোৱনীসকলৰ সহযোগত আমি DRR-14 আজি ভূই ৰোৱা কাম আজি আৰম্ভ কৰিলোঁ। এতিয়া আমি প্ৰথম পৰ্যায়ত 25 বিঘা আৰু ইয়াৰ এক্সপাণ্ড কৰিবৰ কাৰণে 25 বিঘা আমি ঠিক কৰিছোঁ। আৰু তেওঁলোকক আমি লক্ষ্য আৰু সকলো কৃষককে মই আজি গণৰাজ্য দিৱসৰ দিনাখন কৃষকসকলক কৈছোঁ যে বছৰেকত অন্ততঃ 3টা খেতি উৎপাদনৰ লক্ষ্যই যাতে কৃষি পথাৰত নামো। যিহেতু প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আঁচনিখন আমি শক্তিশালীভাৱে ৰাজ্যখন ৰূপায়ণ কৰিব লাগে। আমি 1 টকা যদি বীমা কৰোঁ নিজৰ ফচলৰ আমি 48,000 টকা আমি লাভৱান হ'ব পাৰোঁ। গতিকে এই বীমা জৰিয়তেও আমি কৃষি কৰ্ম নামিবৰ কাৰণে নিবেদন জনাইছোঁ। আৰু মই অতিশয় আনন্দিত দেশৰ ৰাষ্ট্ৰপ্ৰধান মাননীয় প্ৰধানমন্ত্ৰীয়ে কৃষকসকলক অনুপ্ৰেৰণা দিবৰ কাৰণে কৃষক সন্মান নিধি ধন যে প্ৰতি 3 মাহৰ মূৰে মূৰে দি আহিছে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও কৃষকসকলৰ ফচল উপযুক্ত দৰ দিবৰ কাৰণে ধান কিনা প্ৰক্ৰিয়াটো প্ৰথমবাৰৰ কাৰণে আজি চৰকাৰী পৰ্যায়ত আজি ৰাজ্যখনত আজি আৰম্ভ হৈছে, নতুন ধান কেন্দ্ৰ দিছে। মই তাৰ বাবে গণৰাজ্য দিৱসৰ এই পবিত্ৰ ক্ষণত মই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু ওলগ যাচিছোঁ বিপিয়া বাকী হৈ আমি তেনেকুৱা পৰিৱেশতে আমি ডাঙৰ দীঘল হৈছোঁ, তেওঁলোকৰ সৈতে ডাঙৰ দীঘল হৈছোঁ। আৰু মই অতিশয় আনন্দিত হৈছোঁ যে জনগোষ্ঠী জনজাতি ৰাইজে চাৰিও দিশতে অকল দেউৰী বুলি নহয় মিচিং ৰাইজে, ইয়াৰ বড়ো ৰাইজে, ইয়াৰ কাৰ্বি ৰাইজে, ইয়াৰ খামতি ৰাইজে, ইয়াৰ সোণোৱাল ৰাইজে, ইয়াৰ ঠেঙাল ৰাইজে যিধৰণে আমাক আদৰিছে, যিজনে ভাৰতীয় জনতা পাৰ্টীক আশীৰ্বাদ দিছে সেইটো অভিভূত। গতিকে আমি আহি থকা দিনত অধিক দায়বদ্ধতাৰে জনগোষ্ঠী জনজাতি ভূমিপুত্ৰসকলৰ কাৰণে তেওঁলোকৰ সৰ্বাংগীন বিকাশ, তেওঁলোকৰ সাংস্কৃতিক আৰ্থ সামাজিক বিকাশৰ কাৰণে আমি কাম কৰিবৰ কাৰণে অধিক দায়বদ্ধতাৰে কাম কৰিম।